এফালে যদি ইডিয়ে চলাইছে মহাদেৱ এপৰ বিৰুদ্ধে অভিযান, আনফালে ৰাজ্যতো বঙাইগাঁও আৰু শিলচৰতো আয়কৰ বিভাগৰ অভিযান আজি পুৱাৰ ভাগৰে পৰা অব্যাহত আছে। বঙাইগাঁৱত আখিয়া চান্দ নামৰ ব্যৱসায়ীগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ীগৰাকীৰ ঘৰত বাসগৃহত আজি আয়কৰ বিভাগে পুৱাৰ ভাগৰে পৰা অভিযান চলাইছে। এতিয়ালৈকে বিতং তথ্য হাতলৈ অহা নাই যে তেওঁৰ বাসগৃহত কি কি নথি পত্ৰ পোৱা গৈছে, কিন্তু এইখিনি উল্লেখ কৰিব পাৰি যে তেওঁৰ ঘৰত পুৱাৰ ভাগৰে পৰা যিহেতু অভিযান চলাই থকা হৈছে, কি কাৰণত অভিযান চলোৱা হৈছে সেয়া এতিয়ালৈকে পোহৰলৈ অহা নাই। খুব কম সময়ৰ ভিতৰতে হয়তো গোটেইখিনি তথ্য পোৱা যাব, কিন্তু অভিযান চলাই থকা হৈছে। আৰু লগতে এইখিনি উল্লেখ কৰিব পাৰি যে এইগৰাকী অক্ষয় চান্দ ওৰফে আখিয়া চান্দৰ নাম সাঙুৰ খাইছিল এছ আই কেলেংকাৰীত নাম সাঙুৰ খোৱাই নহয়, আনকি তেওঁ গ্ৰেপ্তাৰো হৈছিল, জেলৰ ভাতো খাইছিল, তাৰপিছত তেওঁ জামিনত মুকলি হৈ আহিছিল। মুকলি হৈ অহাৰ পিছত আজি আয়কৰ বিভাগে কিয় অভিযান চলাইছে সেয়া কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই, যদিও অনতিপলমে পোহৰলৈ আহিব। কিন্তু কেৱল বঙাইগাঁৱত বুলি নহয়, ইফালে শিলচৰতো আজি আয়কৰ বিভাগে অভিযান চলাইছে দুগৰাকীকৈ ব্যৱসায়ীৰ বাসগৃহত। এগৰাকী হৈছে মূলচান্দ বৈদ আৰু আনগৰাকী হৈছে কুণ্ডল মাল চৌধুৰী। ভৱানী ট্ৰেডিং নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানত আজি আয়কৰ বিভাগে অভিযান চলাইছে, আনকি দুয়োগৰাকী ব্যৱসায়ীকে আৰক্ষীয়ে আটকো কৰিছে। তাৰোপৰি তেওঁলোকে যিহেতু তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছিল বহুখিনি, চেনীৰ হ'লচেল ছাপ্লায়াৰ আছিল এই কুণ্ডল মাল চৌধুৰী, তাতে গাফিলতি বা তাত কিছু কেলেংকাৰী তথ্য পোহৰলৈ আহিছে সেই অভিযোগ আছিল। আৰু ইফালে এইখিনি উল্লেখ কৰিব পাৰি যে উত্তৰ পূবসহ দেশৰ বিভিন্ন ঠাইলৈ ভৱানী ট্ৰেডিঙৰ পৰা চেনী ছাপ্লাই কৰা হয়। ইফালে দুই ব্যৱসায়ীৰ লগত লৈ অভিযান চলাই থকা হৈছে, আয়কৰ বিভাগে দুয়োগৰাকী ব্যৱসায়ীক লগত লৈ অভিযান চলাইছে। আৰু দিল্লীৰ পৰা অহা 10-15 জনীয়া তদন্তকাৰী দলে পুৱাৰে পৰা অভিযান অব্যাহত ৰাখিছে। অৰ্ধসামৰিক বাহিনীও মোতায়েন কৰা হৈছে প্ৰতিষ্ঠানসমূহত। চামৰা গুদামত থকা মনোজ কুমাৰ বৈদ এণ্ড ব্ৰাদাৰ্ছ নামেৰে চাউল দাইল সহ গেলামালৰ হ'লচেল প্ৰতিষ্ঠান আছে এই বিতৰ্কিত ব্যৱসায়ী মূলচান্দ জৈনৰ পূৰ্বৰে পৰা বহু তেওঁৰ বিৰুদ্ধে অভিযোগ আছিল, বহু বিতৰ্কত তেওঁৰ নাম সাঙুৰ খাই পৰিছিল। অৰ্থাৎ আজিৰ দিনটো দুঠাইত, শিলচৰত আৰু বঙাইগাঁৱত আয়কৰ বিভাগৰ অভিযান অব্যাহত আছে। এফালে যদি ইডিয়ে চলাইছে মহাদেৱ এপৰ বিৰুদ্ধে অভিযান, আনফালে ৰাজ্যতো বঙাইগাঁও আৰু শিলচৰতো আয়কৰ বিভাগৰ অভিযান আজি পুৱাৰ ভাগৰে পৰা অব্যাহত আছে। বঙাইগাঁৱত আখিয়া চান্দ নামৰ ব্যৱসায়ীগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ীগৰাকীৰ ঘৰত বাসগৃহত আজি আয়কৰ বিভাগে পুৱাৰ ভাগৰে পৰা অভিযান চলাইছে। এতিয়ালৈকে বিতং তথ্য হাতলৈ অহা নাই যে তেওঁৰ বাসগৃহত কি কি নথি পত্ৰ পোৱা গৈছে, কিন্তু এইখিনি উল্লেখ কৰিব পাৰি যে তেওঁৰ ঘৰত পুৱাৰ ভাগৰে পৰা যিহেতু অভিযান চলাই থকা হৈছে, কি কাৰণত অভিযান চলোৱা হৈছে সেয়া এতিয়ালৈকে পোহৰলৈ অহা নাই। খুব কম সময়ৰ ভিতৰতে হয়তো গোটেইখিনি তথ্য পোৱা যাব, কিন্তু অভিযান চলাই থকা হৈছে। আৰু লগতে এইখিনি উল্লেখ কৰিব পাৰি যে এইগৰাকী অক্ষয় চান্দ ওৰফে আখিয়া চান্দৰ নাম সাঙুৰ খাইছিল এছ আই কেলেংকাৰীত নাম সাঙুৰ খোৱাই নহয়, আনকি তেওঁ গ্ৰেপ্তাৰো হৈছিল, জেলৰ ভাতো খাইছিল, তাৰপিছত তেওঁ জামিনত মুকলি হৈ আহিছিল। মুকলি হৈ অহাৰ পিছত আজি আয়কৰ বিভাগে কিয় অভিযান চলাইছে সেয়া কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই, যদিও অনতিপলমে পোহৰলৈ আহিব। কিন্তু কেৱল বঙাইগাঁৱত বুলি নহয়, ইফালে শিলচৰতো আজি আয়কৰ বিভাগে অভিযান চলাইছে দুগৰাকীকৈ ব্যৱসায়ীৰ বাসগৃহত। এগৰাকী হৈছে মূলচান্দ বৈদ আৰু আনগৰাকী হৈছে কুণ্ডল মাল চৌধুৰী। ভৱানী ট্ৰেডিং নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানত আজি আয়কৰ বিভাগে অভিযান চলাইছে, আনকি দুয়োগৰাকী ব্যৱসায়ীকে আৰক্ষীয়ে আটকো কৰিছে। তাৰোপৰি তেওঁলোকে যিহেতু তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছিল বহুখিনি, চেনীৰ হ'লচেল ছাপ্লায়াৰ আছিল এই কুণ্ডল মাল চৌধুৰী, তাতে গাফিলতি বা তাত কিছু কেলেংকাৰী তথ্য পোহৰলৈ আহিছে সেই অভিযোগ আছিল। আৰু ইফালে এইখিনি উল্লেখ কৰিব পাৰি যে উত্তৰ পূবসহ দেশৰ বিভিন্ন ঠাইলৈ ভৱানী ট্ৰেডিঙৰ পৰা চেনী ছাপ্লাই কৰা হয়। ইফালে দুই ব্যৱসায়ীৰ লগত লৈ অভিযান চলাই থকা হৈছে, আয়কৰ বিভাগে দুয়োগৰাকী ব্যৱসায়ীক লগত লৈ অভিযান চলাইছে। আৰু দিল্লীৰ পৰা অহা 10-15 জনীয়া তদন্তকাৰী দলে পুৱাৰে পৰা অভিযান অব্যাহত ৰাখিছে। অৰ্ধসামৰিক বাহিনীও মোতায়েন কৰা হৈছে প্ৰতিষ্ঠানসমূহত। চামৰা গুদামত থকা মনোজ কুমাৰ বৈদ এণ্ড ব্ৰাদাৰ্ছ নামেৰে চাউল দাইল সহ গেলামালৰ হ'লচেল প্ৰতিষ্ঠান আছে এই বিতৰ্কিত ব্যৱসায়ী মূলচান্দ জৈনৰ পূৰ্বৰে পৰা বহু তেওঁৰ বিৰুদ্ধে অভিযোগ আছিল, বহু বিতৰ্কত তেওঁৰ নাম সাঙুৰ খাই পৰিছিল। অৰ্থাৎ আজিৰ দিনটো দুঠাইত, শিলচৰত আৰু বঙাইগাঁৱত আয়কৰ বিভাগৰ অভিযান অব্যাহত আছে।